আমাৰ এটা কথা আছে যে সাবধানতাৰ বিপদ নাই আৰু আজি বিশ্ব হেপাটাইটিস ডেট প্ৰতি বছৰৰ দৰে ডক্টৰ ভেবদেৱ গোস্বামীৰ উদ্যোগত এই সজাগতা যাত্ৰা প্ৰস্তুতি কৰা হৈছে এই সজাগতা যাত্ৰা এতিয়া আৰম্ভ হ'ব আৰু আমি প্ৰত্যেকে নিজে আমাৰ ওচৰ চুবুৰীয়া কাখৰজনক এই সম্পৰ্কত যদি এই বাৰ্তা দিওঁ তেতিয়াহ'লে আমি আমাৰ মূল লক্ষ্যত আমি উপনীত হ'ব পাৰিম মূল বিষয় সাৱধানতা চিকিৎসা আছে কেৱল চিকিৎসকৰ লগত যোগাযোগ কৰি পৰামৰ্শ লৈ আগবাঢ়ি যোৱাটোৱে মূল বিষয় আৰু ডক্টৰ ভৱদেৱ গোস্বামীৰ প্ৰতি আমাৰ এটা প্ৰস্তাৱ আছে যে এই সজাগতাৰ যি অভিযান সমগ্ৰ অসমৰ শিক্ষানুষ্ঠানসমূহত আগুৱাই নিবৰ কাৰণে তেখেতে যদি নেতৃত্ব লয় তাত আমি ক্ষুদ্ৰসম ছাত্ৰ সন্থাই সম্পূৰ্ণভাৱে সহযোগিতা আমি আগবঢ়াম পুনৰ ক'ব খোজোঁ যে সাৱধানতাৰ বিপদ নাই গতিকে সাৱধান হৈ সজাগ হৈ আমি আগবাঢ়ি যোৱাৰ প্ৰয়োজন ৱৰ্ল্ড হেপাটাইটিছ ডে হেপাটাইটিছ বি আৰু হেপাটাইটিছ চি ভাইৰাছৰ পৰা আমাৰ লিভাৰটো আক্ৰান্ত হয় আৰু ই চিৰ'চিছ আৰু লিভাৰ কেঞ্চাৰ কৰে মানুহ বহুতো মৃত্যুমুখত পৰে গোটেই পৃথিৱীতে তাৰে কাৰণে আমি সজাগতা দিৱস পালন কৰিছোঁ আমি ৰান ফৰ ইউৰ লিভাৰ এই যাত্ৰাৰে সকলো মানুহকে সজাগ কৰি তুলিবৰ চেষ্টা কৰিছোঁ প্ৰতি বছৰে 2008 চনৰ পৰা আমি এই কামটো কৰি আহিছোঁ আমি আশা ৰাখিছোঁ আপোনালোকেও সমাজত ইয়াৰ সজাগতাৰ কাৰণে মেছেজটো দি থাকিব তাকেই আশা কৰি আমাৰ এই যাত্ৰাটো ইয়াৰ পৰা ষ্টেডিয়ামলৈকে আমি এতিয়া আৰম্ভ কৰিম ৱৰ্ল্ড হেপাটাইটিছ ডে এই উপলক্ষে অধিক সজাগতাৰ বাবে ৰান ফৰ ইয়ৰ ৰিভাৰ ইয়াৰ জৰিয়তে ডক্টৰ ভৱদেৱ গোস্বামী ডাঙৰীয়াই আজি বহু বছৰ ধৰি ইয়াত এটা বিশেষ যুঁজ দি আহিছে ইয়াৰ চিকিৎসা ক্ষেত্ৰখনত আৰু সজাগতাৰ ক্ষেত্ৰত তেখেতে বহু প্ৰবন্ধ আদিও ইয়াৰ ওপৰত লিখিছে গতিকে আজিৰ এই দিনটোত সজাগতাৰে সুৰক্ষিত লিভাৰ সুৰক্ষিত স্বাস্থ্য আমি এইটো আশা কৰিছোঁ আৰু ভৱদেৱ গোস্বামী ডাঙৰীয়াক আমি বহুত ধন্যবাদ জনাইছোঁ ইয়াৰ উদ্যোগ গ্ৰহণ কৰাৰ বাবে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত